नोंगरिंग और केन को बोला नोंगरिंग। हेलो, ये नोंगरिंग मन कहा यहाँ में आइए और केन भाई भी आइए दोनों। नोंगरिंग कहाँ है? केन भाई कहाँ में है? ऊपर में आइए, इधर पर इधर हाँ बीच में खड़ा होगा। आप इधर मैं एतु काने करिसे मैं अपना एमएलए कैंडिडेट आसे मुके मारिब मारिब परे बाई चारिजन ताकिले मुके मारिबले नहीं पारिब एकाने मैं चारिजनक मातिसे मोर लगरिया काने और जो भी एमएलए तु लिडार तो खड़ा हबो लगते वर्कार्स থাকিব লাগে जोन एमएलए वर्कार्स নাই আছে एतु तो पाब्लिक चलाबले নাই पारिब तो हेकाने एबिलाक जिता मरम करछि तिताले राजर उसरते एतु मरमটো देखाब লাগে हेकाने आमी एकेलगे खड़ा करिसे बाकीबिलाक आपुनि बिया नाय पाबो आमाक माता नाय बोले मात्र मलेन नोंगरिन और एतु केन उमाके मरम करेছে এনেকা নাই আপনার লগক মই বেশি মরম করে হেঁতক কমতি মরম করে হয়তো খং বল নাই দিবলে কানি ইয়াত মাতিছে তো এই বুলি কই কিনে এনেতো মই বেশি কবলে নাই আছে কালি বি মই কৈছিলে যত মিটিং করে মই এড্রেস নাই করে এড্রেস এতু কারণে নাই করে কেলে মানুষ গিনতি করবলিগা হয় নাম তো লবলিগা হয় কিছুমান তো যোনে বুঝি পায় এতো একো নাই যোনে বুঝি না পায় सारे तो मोर नाम लोआ नहीं मुके बिया पाइसे बोले एने दुख करे एकाने मैं सबक कमन के कई दिए केले मरम आसे काने एकेलगे एकता হয় तो हेकाने यात जिमान आइसे सबे एके आसे तो डांगर आसे हुरु आसे एनेका নাই जोन बिलाक एड्रेस करि आसे मोर लगते मलेन लगते करे केन बाइलत बि करि आसे एटा उमा करि आसे আপুনি লাগ ভাবিছ बोले एते डांगर হৈ গলে এটো ডাঙৰ নাই আছে আপনার গার্জেন আছে আমি আপনার পুরা আমি বিলাক বেশি কাম করে এটু কানে আমি এনেকা গুড খাব পারে না এলে গুড খাব নোৱাৰে কেলে গুড খাবলে বি কোনোবা তো তাকিব লাগে আহক তাতে বহুক এনেকা রাস্তা দেখা মানুহ লাগে আর কই দিয়া মানুহ লাগে তো হেকানে কালিরি আমার জয়নিং প্রোগ্রাম আসলে মলেন ভাই কই দিছে কেন ভাই বি কই দিছে তো মই রিপিট নাই করিব কিন্তু ইমানে মই কব জি বি হৈ আছে তো আপনার কানে বাল আছে কিন্তু আপুনি জানিব লাগে তো কেলে এনেকা হৈ আছে আজি আমার ইলেকশন ক্যাম্পেইনৰ জয়নিং প্রোগ্রামটো পিকনিকত ইয়াত চেঞ্জ করেছে ডিলিং বস্তিত আসলে তো আপনাক কই দিছে ইয়াত মই আগত কৈছিলে বেনারটো ইয়াতে লগাই দিও বেনারটো লগাব পারা আসলে তথাপি হেনতে আমাক পানিশমেন্ট দিম বুলি এতে কৰি আছে এইকাৰণে ইয়াতে আমি আসামৰ ইপিনে সাইডত কৰি লইবি বেনারটো তাকিলে এতে কব তন্তে বৰদুমচা আন্দাৰত কৰিছে বুলি গিজিং বস্তিত কৰিছে বুলি এনেকা ক'ব সেইকাৰণে লগৰীবিলাক কৈছে নাই লগালে ভাল উমাবি কৈছে নাই লগালে ভাল মই কৈছে হ'ব হৈ যাব আমিবিলাকে মৰম হ'লে হৈ যায় না সেইকাৰণে আপোনালোক এতিয়া আজি যিমান আহিছে মই সবকে মই ওয়েলকাম কৰিছে মই ভাল পাইছোঁ সঁচাকৈ অন্তৰ পৰা এইটো আপোনাৰ মৰম আছে দুসৰা মিটিঙতে মানুহ মাতি থাকে বিচাৰি থাকে মানুহ নাই থাকে কিন্তু মোৰ মিটিঙতে আপোনালোকে এক্সেছকে আহি যায় মই আপনাক ধন্যবাদ বাহিৰে একো দিবলৈ নাই এইটো কৈ মৰম বুলি নহয় জানো সেইকাৰণে মই কালি কৈছিলে আপোনাৰ লগতে মই 5 বছৰ কাম কৰিছে আপোনাৰ এমএলএ হিচাপতে তাতে মই কি ভাল বিয়া কৰিলোঁ মইতো জানা নাই মোৰ মতে মই ভাল কাম কৰিছোঁ এনেকা মই ভাবিছে তথাপি মানুহ হিচাপতে কৰবাত ভুল ভ্ৰান্তি হৈ গ'ল যদি মই আকৌ চবৰ মাজতে সবৰ উইটনেছতে মই মাফ খুজিছে যদি মই ভুল হৈছে মোকে মাফ কৰিব যদি মই ভাল কাম কৰিছে আৰু আপুনি মোক তাকত দিব লাগে যাতে নেকি উহা যেন আপোনাৰ কাৰণে আৰু ভাল কাম কৰিব পাৰে কেলে মানুহ হৈ সবত একেলগে পুৰা কৰিব নোৱাৰে আগত আমাৰ এইটো দেউৰী ভাই একজন কৈ কিনে গৈছে আপোনাবিলাকৰ প্ৰব্লেমটো এইটো আপোনাৰ মাত্ৰ নাই আছে সবৰ জাতিৰ ইয়াত প্ৰব্লেম আছে এইটো কামটো খতম কৰিবলৈ কাৰণে অলপতো সময় লাগে আৰু আমি মিলি কিনে কাম কৰিব লাগে যোৱা এইটো বাৰতে মই 5 বছৰতে আপোনাৰ এমএলএ আছিলে কিন্তু মই কিছু কাম মই কৰিব পৰা নাই তা সময়তে আমাৰ ইয়াতে পঞ্চায়ত দুটা গভৰ্ণমেণ্ট থাকে জায়গাতে একটা এমএলএ হয় একটা পঞ্চায়ত গভৰ্ণমেণ্ট থাকে তো পঞ্চায়ত লিডাৰ যিমান আছিলে মোৰ লগতে নাই আছিলে 2014 পুৰা 19 লৈকে কেলে পঞ্চায়ত ইলেকশনটো হৈ গ'ল তো সেইকাৰণে পঞ্চায়তৰ যিটো কামটো মই আকৌ কৰিব নোৱাৰে মই মাত্ৰ ৰিকুৱেষ্ট কৰিব পাৰে তো সেইকাৰণে কিছু কিছু কাম আছে লোকেল এমএলএ গভৰ্ণমেণ্টটো আৰু পঞ্চায়তৰ গভৰ্ণমেণ্টটো মিলি কিনে কৰিব লাগে তেতিয়াহ'লে হৈ যায়
ইটা মই যেনেকা কালিৰ পৰা চাই আছে আমাৰ যেনেকা শিল্প সমাজে তো খামতি সমাজে আমাৰ এইটো নগৰীন বাই আৰু কেন বাইৰ লিডাৰশ্বিপ আন্দোলনতে যিমান ওলাই আহি আছে এতিয়া মই পুৰা বিশ্বাস কৰিছে ইয়াৰ যিমান সমস্যা আছে কোনোটো নাই ৰহিব তো হৈ যাব আপুনি বিশ্বাস কৰক কালি যেনেকা মৌ বৈ আছে আজি যেনেকা মৌ বৈ আছে এইটো সঁচাকৈ আপোনাৰ অন্তৰৰ পৰা যদি কৰি আছে তেতিয়াহ'লে ইয়াতে আৰু প্ৰব্লেম নাই হ'ব ইয়াতে তুমি শিল্প আছে তুমি খামতি আছে তুমি নক্তে আছে তুমি টাংটা আছে এইটো আৱাজ তুমি হেৰাই যাব অহা দিন এনেকা একটা আৱাজ হ'ব আপুনি মোৰ পৰিয়াল আছে আপুনি মোৰ বাই আছে আপুনি মোৰ ভনী আছে এইটো শব্দটো ওলাব জাতি শব্দটো হেৰাই যাব কেলে যিটাৰি জাতি শব্দ ওলায় মানুহে অলপ বাঘ হৈ যায় তুমি শিল্প ক'লে শিল্প মইতো শিল্প হয় মোক নিচি ক'লে মইতো নিচি এনেকা হৈ যায়তো না নাই আপুনি মোৰ বাই আছে আপুনি মোৰ ভনী আছে আপুনি মোৰ ককাই আছে ক'লেতো পৰিয়াল হৈ যায় তাতে বাৰটো নাই থাকে তো সেইকাৰণে মই কালিৰ পৰা চাই আছে মই বিশেষকৈ এইটো দুজন বাই লগত মই ধন্যবাদ দিছে আৰু আপোনাৰ লগত যিমান ফল'ৱাৰ কৰি আছে চবক মই ধন্যবাদ দিছে এইটো শিল্প সমাজ লগতে মা বাবা ভনী যিমান আহিছে আপোনাৰ খামতি আপোনালোক যিমান আহিছে মই আপোনাক অন্তৰৰ পৰা মই ৱেলকাম আকৌ জনাইছে ধন্যবাদ দিছে অহা দিনতে আপোনাক এনেকা ব্লেছিং দিলে আৰু ডাইন বৰদুমচা সমস্যাতে আৰু প্ৰব্লেমটো নাই হ'ব মই আপোনাক এছুৰ কৰিছে কেলে মই আপোনাৰ লিডাৰ হ'লে মোৰ লিডাৰশ্বিপ আণ্ডাৰতে জাগৰা হ'বলৈ মই নাই দিব লাষ্ট টাইম এইটো যেতিয়া মই MLA আছিলে তেতিয়া মই ৰিকুৱেষ্ট কৰিছিলে যেতিয়া মই নতুন নতুন আহিছিলে মোৰ এইটো মৰেন বাই ইয়াত আছে ইয়াতে ডাইন বৰদুমচাতে ফুটবল খেলিলে জাগৰাটো আমাৰ নক্তে বাই আৰু শিল্প বাই লগতে লাগি থাকে খেলি দুজনে তাকত আছিলে মই কৈছে MLA হোৱাৰ লগে লগে মই মাতি কেনে মলেন বাইৰ লগত লোগান চবক মাতি কেনে কৈছে আজিৰ পৰা আমাৰ নক্তে বাইটো জাগৰা কৰিব নালাগে কেলে মই নক্তে নামতে MLA হৈছে তেতিয়া আপোনাৰ বদনাম হৈ যাব বোলে না মই পুৰা বিশ্বাস আছে সেইটো পৰাটো জাগৰাটো হোৱা নাই যদি মই ভুল হৈছে মই ক'ব পৰা নাই কিন্তু জাগৰাটো মই আৰু শুনা নাই ফুটবল খেলাতে মানে বিয়া নহয় ফুটবল খেলাতে তেলা তেলি হৈছিলে বুলি কিন্তু মই যেতিয়াৰ পৰা MLA হৈছিলে এনেকুৱাটো নাই আছে ভাইচাৰাটো ওলাইছে মই ফূৰ্তি হৈছে ভাল লাগিছে মানে তো সেইকাৰণে অহা দিনত তাতকৈ আমি আৰু ভাল হ'ব লাগে নহয় জানো তো সেইকাৰণে পলিটিক্স কৰাটো এইটো ডেমক্ৰেচি ৰাইট আছে আপোনাৰ ৰাইট আছে চবৰ ৰাইট আছে যেতিয়া মই MLA আছিলোঁ আমাৰ এতিয়া চামলং মচাং বাইটো তেতিয়া MLA কণ্টেষ্ট কৰিবলৈ কাৰণে 2 বছৰ আগৰ পৰা তেহেঁতে মিটিং কৰি আছিলে তেহেঁতে যেতিয়া মিটিং কৰে মই মোৰ অফিচাৰৰ লগত কৈ কিনে মোৰ পুলিচ লগত মই পঠাই কিনে তেহেঁতৰ যিটো মিটিংটো মই প্ৰটেকশ্যন দিবলৈ দিছিলে এই মিটিঙত কোনোবি ডিষ্টাৰ্ব কৰিব নালাগে মিটিংটো ভাল হ'ব লাগে এনেকুৱা মই মোৰ এডমিনিষ্ট্ৰেশ্যনতে মই চলাইছিলে কেলে এইটো MLA কা ডিউটি হয় এৰিয়াতে যোন কিবা একটা কৰি লেবি ভুলকে কৰি লেবি ৰাইটকে কৰি লেবি এইটো প্ৰটেকশ্যন দিয়াটো MLA কা ডিউটি আছে এডমিনিষ্ট্ৰেশ্যন কা ডিউটি আছে মই মা হিচাপতে বাবা হিচাপতে এই 5 বছৰতে মই কাম কৰিছে আৰু চামলং স্পেচিয়েলি চামলং মচাং বাই লগতো মই মদত কৰিছে মোৰ ৱৰ্কাৰ্ছবিলাক বি কৈছিলে চামলং মচাং চাহাবে ইমান মিটিং কৰি আছে ছাৰ মানুহ ওলাই আছে আপুনি মিটিংটো ৰখাব লাগে মই কৈছোঁ মিটিং ৰখাটো এইটো পাপ হ'ব যোনে মানুহ ভাল পাব এইটোত লগত থাকিব যোনে মানুহ বেয়া পাব এইটোতো যাব আৰু সিহঁতৰ নিজৰ লোকৰ ইচ্ছাটোতো আমি ৰখাব নোৱাৰে মই অলপ 10 মিনিট হ'ব পাৰে আপুনি বেয়া নাই পাবি আপোনাৰ কাৰণে ভাল আছে কেলে আপোনাৰ ইচ্ছাটো মই ৰখাটো এইটো পাপ হ'বতো নহয় জানো আপোনাৰ ইচ্ছাটো আপুনি কৰিব পাৰিব লাগে মোৰ ইচ্ছাটো মই কৰিব পাৰিব লাগে তেতিয়াহ'লে আমি ফ্ৰীডম হয় ফাণ্ডামেণ্টেল নিজৰ ৰাইট আছে তো সেই হিচাপতে মইতো যিমান পাৰে তেহেঁতে মিটিং কৰিছিলে মই প্ৰটেকশ্যন দিছিলে মই মদত কৰিছিলে তেহেঁতে মোক ক'ব নোৱাৰে নিজ কামিন চাবৰ সময়তে মোৰ মিটিংটো ৰখাই দিছে বুলি এইটো আনফৰ্চুনেট আছে আমি কালি গজুতে আমাৰ মিটিং প্ৰগ্ৰাম আছিলে আমাৰ দুখন বাই আণ্ডাৰতে মিটিংটো কণ্ডাক্ট কৰিছিলে কিন্তু তাতে বি আনফৰ্চুনেটলি এতে ৰখাইছে ৰখাইছে কাৰণে আমি ৰাজানগৰতে মোৰ বাই টিংৰা ঘৰতে আমি মিটিংটো পাতিছিলে এইটো নিজৰ ঘৰ আছিলে নিজৰ ঘৰতো কথা পাতিব পাৰে এইটো হিচাপতে কথা পাতিছিলোঁ কিন্তু কালি আমাৰ যিমান শিল্প সমাজে শান্তি সমাজে সিহঁতৰ মৰমটো মোক পুৰা দেখাই দিয়াৰ কাৰণে সিহঁতে ভয় খাই গ'ল আৰে আগতো শিল্পবিলাক ইমান নিজ কামি চাৰ লগত নাই আছিলে সেইবাৰটোতো পুৰা ওলাই গ'লেতো তাৰ আৰু জাগা নাই বুলি এইটো ভয় হৈ গ'ল মানে তো সেইকাৰণে সিহঁতে পলিটিকেলি অলপ ৰখাব লাগে কৰিছে তো আপুনি ডিছকাৰেজ কৰিব নালাগে মলিন ভাইটো কৈছে যেতিয়া মৰমটো থাকিব কোনোবি ৰখাবলৈ নাই পাৰিব মৰম লগত গুলি বি ৰখাবলৈ নাই পাৰিব
এনেকুৱা মৰণটো পাৱাৰ আছে তো সেইকাৰণে এতিয়া আমি যেতিয়া একদিনে দিনে দিনে আৰু জৰি আছে এইটো ভাল আছে ইমানে হ'ব আপোনাক মই ইছ্যু কৰিব অহা দিনতে এতিয়া যেনেকুৱা চলি আছে তাত পূৰা আমাৰ ভাল হ'ব চিচি সিংহ সাহেব 25 বছৰ চলাইছিলে তাৰ পৰা আমি অহা দিনত আমাৰ দাইন বৰদমচাটো ভাল হ'ব কেলে একটা পৰিয়াল হ'লে কিনে আমি জীয়াই থাকিবলৈ কাৰণে ট্ৰাই কৰিব কোনো পৰিয়ালেও আমি কষ্ট দিবলৈ নাই দিব কোনোবা একটা ডিষ্টাৰ্ব হ'লে আমি চবেই মিলি কিনে একজন একজনকে মৰম কৰি মদত কৰি কিনে আমি চলিবলৈ ট্ৰাই কৰিব মোৰ লিডাৰশ্বিপতে কোনোবাৰ গড় জ্বলিলে আমি চব মিলি কিনে ডনেশ্যন উঠাই কিনে দিব আৰু মই বি দিব এনেকুৱা কৰি কিনে যাৰ বি জ্বলিলে দুখ কষ্ট হ'লে দুখ কষ্ট হৈছে বুলি মানে মই ভাবিবলৈ নাই দিব ইমান মই ট্ৰাই কৰিম মোৰ লগৰীয়াবিলাকতো এতিয়া যিমান ভাই ভনীবিলাকতো ভাল আছে সেইটো মই বিশ্বাস কৰিছে সিহঁতে বি মোৰ নিচিনাহে ভাবিব তো সেইকাৰণে যিমান আজি আহিছে আপোনালোকে মনটো হুৰু কৰিব নালাগে আজি গিদিন আণ্ডাৰতে যিটো মিটিংটো ছাডেনলি আমি বি কালি অলপ নাৰ্ভাছ হৈছিলে কি কৰিব এতিয়া মানে অল অফ দ্য ছাডেনলি যেতিয়া অৰ্ডাৰ আহিছে অফিচ অৰ্ডাৰটোতো মানিব লাগে কেলে অফিচ অৰ্ডাৰটো নাই মানিলে এইটোতো ভাল নাই এইটো যেতিয়া ইণ্ডিয়া গভৰ্ণমেণ্ট আণ্ডাৰত আছে গভৰ্ণমেণ্ট আণ্ডাৰত যোনটো আছে এইটো অৰ্ডাৰটো মানিব লাগে তা আমি কৈছে তেতিয়াহ'লে তাতে ক্লিয়াৰ কাট লিখা আছে পলিটিকেল গেদাৰিংটো পলিটিকেল মিটিংটো আৰু মানুহ গোট খাব নালাগে এনেকুৱা দিছে তেতিয়াহ'লে আমাৰ গৌৰৱ দি গোট খালে তাতে এৰেষ্ট কৰিব তো সিহঁতৰ ইণ্টেনশ্যন আছে এৰেষ্ট কৰিব লাগে এইটো কাকে এৰেষ্ট কৰিব লাগে মোৰ অৰ্কাছ মলিৰ লগত কৰিব নংনিৰ লগত কৰিব কেৰ লগত কৰিব উমা কৰিব নাইলে মুখে কৰিব তা কৰিলে মানে হাৱাটো পেলাই দিব সিহঁতক এৰেষ্ট কৰিছে ভুল কৰিছে বদমাছ কৰিছে এনেকুৱা ক'বলৈ কাৰণে তা সেইকাৰণে আমি বি ঠিক আছে আপুনি অৰ্ডাৰ দিছে আমি আমাৰ ADCৰ এডমিনিষ্ট্ৰেশ্যন অৰ্ডাৰটো অনাৰ কৰিব তেতিয়াহ'লে আমাৰ এইটো জইনিং প্ৰগ্ৰামটো আমি চেঞ্জ কৰিব এইটো আজি পিকনিক বনাম কেলে চবটো খোৱা বোৱাটো ৰেডি হৈ গৈছিলে তা সেইকাৰণে যিমান মোৰ অৰ্কাছ বেলগত মই চবকে মই ধন্যবাদ দিছে আমি আপুনি অভাৰনাইটতে একটা ৰাতিতে মানে গিদিঙৰ মিটিংটো ইয়াতে ইমান ধুনীয়াকৈ মেনেজ কৰিব পাৰিছে নাই হৈ কিনে এইটো কাৰণে মই কি দিব আৰু আশীৰ্বাদহে দিব আপোনাৰ ককা হিচাপতে মা হিচাপতে নহয় জানো এইটো যিমান কাম কৰিছে আপুনিবিলাক ভাল কৰিছে আৰু এনেকাই কৰক আমাৰ বৰদমচা দায়নত যিমান আছে এইটো অৰুণাচলটো আমি একদিন চলাব পাৰিব এইটো আপুনি বিশ্বাস কৰক সেইবাৰৰ নিচিনা যদি কষ্ট কৰে আপুনি ভাবি চাওক কালি আমি আমার মিটিংটো রাত্রিতে 11 বাজেতে আমি গম পাইছে কাগজটো কিমান রাত্রি 11 বাজেতে আমি 11 বাজে না 10 বাজে মাত্রত কাগজটো আমি হোয়াটসঅ্যাপতে পাইছে তাই রাত্রি 10 বাজে প্রোগ্রামটো আজি রাতিপুৱাটো আপুনি ওভাৰনাইটতে ইমান ধুনীয়াকৈ মেনেজ কৰাটো এইটোতো ধেমালি কথা নাই আছে আপোনালোক যোনে যোনে আহিছে এইটো ভাবিছে বোলে ধুনীয়াকৈ হৈ গ'ল বোলে এইটো মেনেজ কৰা মানুহটো জানে কিমান কষ্ট হৈছে না ৰাতি হোৱা নাই কিনে কাম কৰিছে আৰু এতিয়া ভাত খাবলৈ পাব তো কিমান ভাল আছে আপুনি ভাবি চাওক আৰু যোনে কষ্ট কৰিছে কিমান কষ্ট পাইছে হ'লা তথাপি আপোনাৰ অহাটো দেখি কিনে তোৰ কষ্ট বি বাইবিলাকৰ কষ্ট বি খতম হৈছে নহয় জানো নংনি বাই সেইকাৰণে নংনি বাই মই একটু কংগ্ৰেচুলেট কৰিছে যি বি হিত কথা পাতে মন পৰা কথা পাতে মই ফাৰ্ষ্ট আপোনাৰ জইনিং প্ৰগ্ৰামতে মইতো নাই আছিলে আমাৰ এইটো মলিন বাই আণ্ডাৰত আপোনালোকে কৰিছিলে মই যদি ফেচবুকতে চাই আছিলে আপোনাৰ কোৱাটো তনলেপ বাইৰ কথা কোৱাটো এইটো আচল কথা আছে এইটো আপুনি জানি গ'লে হৈ গ'ল মই আপোনাক মাতিবলৈ দৰকাৰ নাই মূৰত আহিবলৈ কাৰণে আপুনি নিজে ওলাই আহিব নহয় জানো আপুনি নিজে মন পৰা কৰিলেতো কাকে কি আছে কোনে আপোনাক হাৰাব মই মাতিলে আপুনি মোৰ পিছত পিছালে তেতিয়াহ'লে কোনোবা মানুহ ৰুহাই দিব কিন্তু আপুনি নিজে ওলাই আহিলেতো কোনে ৰুহাব ধুমুহা বতৰা আহিলে বি নাই ৰখাব সেইকাৰণে মই অলপ বেছি হ'লে বি মাক খুজিছে আৰু এনেতো ক'বলৈ বেছি আছে নেক্সট টাইমতে আমি এটা প্লান কৰিব আমাৰ নেক্সট প্ৰগ্ৰামটো কেনেকা হ'ব তাতে আমি পলিটিকেল এজেণ্ডাটো ল'ব বনাব তেতিয়া আমি কি প্লান হ'ব আপোনাক আমি কৈ দিব তো লাষ্টতে মইতো ইমানেই ক'ব চামলুং মচাং বাই লগত মই ধন্যবাদ দিছে আপুনি আমাৰ মিটিংটো তাত গিৰিঙত ৰখাই দিছে কাৰণে আমি কমচে কম আজি